হয় মই এটা আমাৰ সমষ্টিত আমি এটা এন জি অ'ৰ দ্বাৰা 20,000 পৰিয়ালক আমি চৌকা দিম আৰু সেইটোৱে আজিৰ পৰা আৰম্ভ কৰিছোঁ মানে যাহাতে যিখিনি দুখীয়া পৰিয়াল আছে সেই দুখীয়া পৰিয়ালখিনি আপোনাৰ মানে গেছ টেছ কিনিব নোৱাৰে তেওঁলোকৰ কাৰণে সহায় হয় আৰু সাধাৰণ পৰিয়ালখিনিও বিভিন্ন সময়ত এতিয়া ঘৰখনত অকল মানে গেছটো ইউজ কৰি থাকিব নোৱাৰে অৰ্থনৈতিকভাৱে গতিকে সেই চৌকাখন পালে ঘৰখনত এতিয়া বেমাৰৰ দিন যদি গৰম পানী তাতে বনাই থাকিব পাৰে লগা কিছুমান সৰু সুৰা কাম ইটোৱেদি কৰিব পাৰে চাহ পানী সিটোৱেদি যদি বনাই থাকিব পাৰে তেতিয়া বহুখিনি গেছ ছেভ হৈ যায় গতিকে সেইটোৰ কাৰণে সেই আঁচনিটো লোৱা হৈছে আৰু সেই হিচাপে আজিৰ পৰা সেইটো আৰম্ভ কৰিছে খুবেই সৰু কাম এইটো জাষ্ট 1800 টকাৰ এটা চৌকা এটা নতুন এটা টেকনিকত বনাইছে আধুনিক যিটো লৈ ফালে বাৰাণ্ডাটো লৈ বহাই ফালে চাই থাকিব পাৰে কিবা এটা কাম কৰিলেও তাৰ ওচৰত লগত লৈ ফালে বস্তুটো কৰি থাকিব পাৰে কিটচেনৰ কোনো প্ৰয়োজন নাই গতিকে সেয়া আমাৰ গাঁৱৰ জীৱনটোত এটা উপকাৰী হ'ব বুলি মই ভাবোঁ যিটো পানীৰ বিধানৰ সমষ্টিত আপুনি এগৰাকী বিধায়ক সমষ্টিটো উন্নয়নৰ ক্ষেত্ৰত আপোনাৰ কেতিয়াবা উন্নয়ন নাই কাম কাজবোৰ না উন্নয়নটোতো কেতিয়াৰ পৰা বুলি নহয় এতিয়াৰ পৰা আৰম্ভ হ'ব কিন্তু সেইবিলাক মানে আপোনাৰ ৰূপায়িত হ'বৰ কাৰণে কিছু সময় লাগে এতিয়া মই বিচাৰিছিলোঁ টংলাত আমাৰ বহিবলৈ কথা পাতিবলৈ আমাৰ ডাঙৰ মানুহ আহিলে তেওঁলোকক ৰাখিবলৈ আই বি নাই এতিয়া আই বি অলৰেডি মুখ্যমন্ত্ৰী ডাঙৰীয়াই মানে ইনষ্ট্ৰাকশ্যন দি দিলে পি ডব্লিউ ডিক এতিয়া পি ডব্লিউ ডিয়ে আমাৰ আই বিটো এতিয়া নতুনকৈ আৰম্ভ কৰিব এটা আধুনিক টাইপৰ আই বি যিটোৰ দ্বাৰা সেইটো মানে ভালদৰে কৰিব পাৰে এতিয়া ষ্টেডিয়াম আমাৰ হ'ব পানেৰী সমষ্টিত গতিকে সেই ষ্টেডিয়ামৰ মানে গভমেণ্টে অলৰেডি কিবা কৰিলে গভমেণ্ট কলেজ এখন এতিয়া কৰিব খুজিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই সেইটো কথা দিছে গতিকে আমি ভাবোঁ মানে কেইমাহমানৰ পিছত সেই বিষয়ত আমি এটা ফাইনেল সিদ্ধান্ত লৈ সেইটোৰ কাম আৰম্ভ কৰিব পাৰোঁ বাকী ৰাস্তাৰ কাম অলৰেডি টেকআপ কৰা হৈছে গতিকে মই ভাবোঁ অক্টোবৰ মানৰ ভিতৰত ৰাস্তাৰ কামটো আৰম্ভ হৈ যাব টেণ্ডাৰ চেণ্ডাৰ মানে হৈ যদি কমপ্লিট হৈ যায় বাকী ভেৰগাঁও মানে আপোনাৰ আউট পষ্টটো এতিয়া থানালৈ আপডেট কৰাৰ কাৰণে মুখ্যমন্ত্ৰীয়ে সেইদিনা মানে ঘোষণা কৰিলে কথা দিলে আৰু ইনষ্ট্ৰাকশ্যনো দিলে একৰ্ডিংলি এতিয়া ডিপাৰ্টমেণ্টেল যিবিলাক অফিচ আছে সেই অফিচখনেও মুখ্যমন্ত্ৰী ডাঙৰীয়াই ভেৰগাঁও চাব ডিভিজনত যিমান পাৰে মানে এইটো ছেটআপ কৰাৰ কাৰণে তেখেতে কথা দিছে গতিকে মই ভাবোঁ ভেৰগাঁৱৰ চাব ডিভিজন ফুল ফ্লেজেড হোৱাৰ লগে লগে আমাৰ চাৰিওফালে ডেভেলপমেণ্টটো ডিপাৰ্টমেণ্ট ৱাইজ দ্ৰুতগতিত আগবাঢ়ি যাব ছাৰ কেইদিনমান পূৰ্বে আমাৰ ডি এ নিউজ প্লাছে এটা বাতৰি সম্প্ৰচাৰ কৰিছিলে পানেৰী শান্তিপুৰ ননৰেঞ্জৰ যিখিনি বন কৰ্মী সুৰক্ষাকৰ্মীসকল আছে তেওঁলোকে যিবোৰ বাহন ব্যৱহাৰ কৰে সেই বাহনসমূহ উন্নত মানদণ্ডৰ নহয় লাইটবোৰ তেওঁলোকে তাৰে বান্ধি থৈছে দুৱাৰবোৰ গোটেই ৰছীৰে বান্ধি থৈ দিছে না না সেইটোতো ডিপাৰ্টমেণ্ট আছে এতিয়া তেওঁলোকে ডিপাৰ্টমেণ্টলৈ ৰিপৰ্ট কৰিছে নাই তেওঁলোকৰ হাই কামাণ্ডলৈ জনাইছে নাই গতিকে সেইটো এটা বিভাগীয় চৰকাৰী বিভাগীয় অফিচবিলাকতো চিন্তা কৰিবই নালাগে এইটো বিভাগীয়ভাৱেই হ'ব ৰাইজৰ কথা নহয় সেইটো ডিপাৰ্টমেণ্টৰ কথা গতিকে ফৰেষ্ট ডিপাৰ্টমেণ্টত মই ভাবোঁ এতিয়া বহুখিনি আমাৰ আঁচনি আছে যিটো কেন্দ্ৰ চৰকাৰৰো বহুতখিনি আঁচনি আছে আৰু সেই আঁচনিবিলাক আমাৰ ইয়াত যিসকল বিভাগীয় মানে বিষয়াসকল আছে তেওঁলোকে যদি অলপমান সেইটোৰ লগত সম্পৰ্ক ৰাখি মানে যদি ৰিপৰ্ট দিয়ে আৰু প্ৰজেক্ট প্ৰপ'জেলবিলাক যদি বনায় সব হৈ যাব গতিকে এতিয়া বিধানসভাৰ পিছতহে মোৰ ফ্ৰী হ'ব গতিকে বিধানসভা শেষ হৈ যোৱাৰ পিছত সকলো ডিপাৰ্টমেণ্টৰ লগত মই পানেৰী সমষ্টিত যি আছে সেইটো আলোচনা কৰি গোটেইটো মই নিজেও লাগি যাম সেইবিলাকৰ কাৰণে বিধানসভাৰ মজিয়াত অখিল গগৈৰ বাবে বেছি সময় নিৰ্ধাৰণ কৰা হোৱা নাই তেওঁ কথা পাতিলে তেওঁ নাই চোৱা সব বস্তু বেলেগ ক'ৰবাত ফুটবল খেলিছে তাৰ নিয়ম নীতি বেলেগ ক'ৰবাত ক্ৰিকেট খেলিছে নিয়ম নীতি বেলেগ কাৰোবাৰ সংঘৰ কাৰোবাৰ সংগঠন ক'ৰবাত আন্দোলন কৰিছে তেওঁলোকৰ সংগঠনৰ নিয়ম নীতি বেলেগ বিধানসভাৰ নিয়ম নীতিটো বেলেগ গতিকে বিধানসভাৰ নিয়ম নীতি বিধানসভাৰ মতে চলি আছে আৰু বিধানসভাৰ কথা বাহিৰত কোনোবা কৈ থাকিলেও সেইটো কোনো লাভ নাই সঁচাই মেচাই গতিকে বিধানসভা বিধানসভা হিচাপে চলি আছে কোনো বিধায়কৰ তেনেকুৱা ধৰণৰ অভিযোগ নাই দেখাতে বিধানসভাৰ মজিয়াত বেনাৰ পোষ্টাৰ লৈ প্ৰতিবাদ কৰে সেয়ে আচলতে বিধানসভাৰ মজিয়াত হ'ব লাগে নে নালাগে চাওক যিসকলে প্ৰতিবাদ কৰে আৰু সেই প্ৰতিবাদ কৰাই মানে বহু ক্ষেত্ৰত নিয়মৰ মাজত নাথাকে গতিকে যদি প্ৰতিবাদকাৰীয়ে বিধানসভাত যায়
তেতিয়া তেও যদি ভাবে যে তাতেও প্রতিবাদ করব লাগে তো তেওর চিন্তাটো তো হঠাৎ হিতই আছে গটিকে তেনেকুৱা ধৰণৰ কাৰ্য বিধানসভাৰ ভিতৰতো হৈ যাব অখিল গগৈ হেদিনা প্ৰেছ মিট দিফালে কৈছিলে যে আপুনি ক্ষমা খুজিব লাগিব বুলি কৈছিলে কোনটো অখিল গগৈ হেদিনা প্ৰেছ মিট দিফালে সংবাদ মেলৰ যোগে সম্প্ৰচাৰ কৰিছিলে যে আপুনি ক্ষমা খুজিব লাগিব আপুনি বিধানসভাত যিটো ফাইছ দিছিলে এই ক্ষেত্ৰত কি ক'ব নহয় সহায়তৰ কাৰণে মই কৈছোঁ অখিল গগৈ কত আৰু বিধানসভা কত গতিকে বিধানসভার বিষয়বিলাক যদি তেনেকুৱা ধরনের হয় তেতিয়া আমাৰ দেশখন রাজ্যখন রাজ্য হৈ থাকিব নেকি নিয়ম নীতি নোহোৱাকৈ অখিল গগৈৰ মতে অসমখন চলিব নেকি অখিল গগৈৰ কাৰণে বিধানসভাখন চলিব নেকি যদি অখিল গগৈৰ কোৱা মতে হয় এই অসমখন অসম হৈ নাথাকে আৰু অসমীয়াৰ কেতিয়াও এটা ৰাজ্য নাথাকিব মই কৈছোঁ তোমালোকে অসমীয়া হয় না নহয় অসমৰ নাগৰিক হয় না নহয় মই নাজানো যদি অসমৰ নাগৰিক হয় অসমৰ চৰকাৰৰ আইনৰ গণ্ডীৰ ভিতৰত অসমখন চলাটো বিচাৰে না কোনোবা এজনৰ ব্যক্তিৰ মতৰে মানে চলাটো বিচাৰে স্যার হেকত স্যার আপনার যে পবিত্র ঘটনাত কোন প্রথমবার ভাবে একটা শব্দ প্রয়োগ করা হয়েছিল অগ্রবন্ধে তারপর আপনি ক্ষমা প্রার্থনা বিচারিলে আসলে মই তেনেকুৱা বিচাৰা নাই সো এই কারণে কৈছো কিছুমান বস্তুর মই আজিতো কব নাপাই ইয়াত তোমালোকে মই খুদিব নাপাই মোৰ সমষ্টিত আহিছে কারণে তোমালোকে খুদিছা বিধানসভা বিধানসভার প্রক্রিয়া মতে যাব আর বিধানসভা তেনেকুৱা ধরনের বিষয়বিলাক চলিয়ে থাকিব সেইটো আজিৰ নহয় সেইটো যেতিয়াৰ পৰা ভাৰতবৰ্ষত এই চিষ্টেমটো আহিছে তেতিয়াৰ পৰা চলি আছে মাত্ৰ এতিয়াৰ পাৰ্থক্যটো হৈছে কি আজি সংবাদ মাধ্যমৰ দ্বাৰা এই ইলেক্ট্ৰনিক মিডিয়াত তেনেকুৱা বিষয়বিলাক প্ৰচাৰ হোৱাৰ কাৰণে বিধানসভাৰ প্ৰত্যেকটা কথাটো আহিছে কিন্তু সেইটো চৰ্চাৰ বিষয়ো নহয় প্ৰশ্নৰ বিষয়ো নহয় উত্তৰৰ বিষয়ো নহয় এইটো বিধানসভাৰ